ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে তাৰ পৰা ৰাখিসমূহৰ ওপৰত কিবা প্ৰভাৱ পৰিব নেকি কেনেকুৱা ধৰণৰ যোৱাকালি বাৰ বাজি ঊনত্ৰিশ মিনিট আঠ ছেকেণ্ডৰ পৰা বাৰ বাজি ত্ৰিশ মিনিট বত্ৰিশ ছেকেণ্ডৰ মিনিট যিটো ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ল সেই সময়খিনি আছিলে মৃগশীৰা নক্ষত্ৰ আৰু আপোনাৰ শুক্লা দ্বাদশী তিথি এই সময়খিনি বহুত কেইটা ভাল ভাল যুগ সৃষ্টি হয় যেনে সৰ্বাত্ম সিদ্ধি যুগ আহিছে আপোনাৰ ইন্দ্ৰ যুগ আহিছে এই ধৰণৰ যুগবিলাকত কি হয় যিকোনো ৰাখিৰ কাৰণে পজিটিভিটি হয় যদি আমি গোটেই ৰাখিৰ কথা নকৈ পেলাই অভাৰ অল দেশখনৰ কি হ'ব যদি চাওঁ তেন্তে জি ডি পি ৰেট বহুত বাঢ়িব এই আপুনি আগত যিমান আছে এইবাৰ মিনিমাম আপোনাৰ ওৱান টু পাৰ্চেণ্ট বাঢ়ি পেলাই এইট পাৰ্চেণ্ট হোৱাৰ চান্সেছ আছে গতিকে এই সময়খিনিত জি ডি পি ৰেট বাঢ়িব লগতে এই সময়খিনিত ফৰেইন কাণ্ট্ৰিবিলাকৰ লগত যিবিলাক সম্বন্ধ আছে সম্বন্ধলৈ উন্নত হ'ব তাৰ লগতে আমি যে কৈ আছো যে ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ল ৰাম ৰাজ্য হ'ব ৰাম ৰাজ্যৰ অৰ্থটো কি হয় ৰাম ৰাজ্যৰ অৰ্থটো যে বেদৰ নীতিৰ দ্বাৰা পৰিচালিত যিটো ৰাজ্য আপুনি চাব এইবাৰ আমাৰ প্ৰধানমন্ত্ৰী যিটো ৰুলচ তেওঁ ফল' কৰিছে বাৰ এঘাৰ দিন তেওঁ নেখোৱাকৈ থাকি অলপ নাৰিকল পানী খাই পেলাই যিটো পূজা কৰিছে অৰ্থাৎ এই ধৰণৰ যিটো বৈদিক নীতি নিয়মেৰে যিখিনি কাম কৰা হয় ৰাম অযোধ্যা যি ৰামৰ প্ৰতিষ্ঠা কৰিছে অযোধ্যাখন আছিলে সেই তাহানি চনৰ স্মাৰ্ট চিটি মনুষ্য ৰজা মনুৱে সেই অযোধ্যাৰ মানে ৰাজ মানে মানে অযোধ্যাটো তেওঁ শাসন কৰিছিলে অযোধ্যাৰ গোটেই কথাটোৱেই সূৰ্য মাৰৰ যি অঞ্চল সেই অঞ্চলত যি ধন ধনেৰে আগতে পচি আছিলে কোনো মানে সংখ্যা হিত্যা অহত্যা হোৱা নাছিলে ঠিক সেইদৰে এই ভাৰতবৰ্ষটো এই ৰাম ৰাজ্য প্ৰতিষ্ঠাৰ সহজত পজিটিভিটি বহুতখিনি আহিব যদি ৰাখি অনুযায়ী চাওঁ তেন্তে ৰাশি অনুযায়ী চাবলৈ গ'লে বিভিন্ন ৰাখিৰে প্লাছ মাইনাছ থাকিব কাৰণ হৰস্কোপ অনুযায়ী মানুহৰ বিভিন্ন থাকে ৰাখি অনুযায়ী ডাইৰেক্ট ক'ব পৰা নাযায় কিন্তু অভাৰঅল যদি চোৱা যায় প্ৰত্যেক ৰাখিৰে বিশেষকে কুম্ভ মকৰ আৰু মীন ৰাখিৰ বাহিৰে বাকী ৰাখিকেইটা ঠিকে থাকিব কুম্ভ মীন মকৰ ৰাখিৰ অকণমান ক'ৰবাত তেওঁলোকৰ অসুবিধা থাকিব পাৰে তাৰ বাহিৰে বাকীকেইটা ৰাখি ভালে যাওঁ